স্বাগতম জানাইছো জে জে ব্লগছ। আশা কৰিছোঁ সকলোৱে ভালে আছে। আমি ক'ত আছোঁ কি আছোঁ আপোনালোকে গম পাইছে। আমি এটা খুব ধুনীয়া ষ্টৰী কৰিছোঁ, জনপ্ৰৱালী গাঁৱৰ ষ্টৰী। খুব ধুনীয়া হ'ব, সেইটো আপলোড হ'ব জিলমিল জনক ইউটিউব চেনেলত। বহুদিন হ'ল ভিডিঅ' দিব পৰা নাই, তাৰ বাবে চৰি। তো চাই থাকক আজি সম্পূৰ্ণ ভিডিঅ'টো, সেইখন আপোনালোকক কি কৰি আছোঁ। কি ক'বা জনপ্ৰৱালী খাই একো নকয় এতিয়া পাগল প্ৰেমী, তাৰে পাগল প্ৰেমী পাগল কৰিছে তাই আৰু প্ৰেমিকজন আছে। তো পাগল কোনে কৰিলে, কিয় কৰিলে, কিহৰ কাৰণে পাগল হল আব্দুলে, সকলোবোৰ চাবলৈ নাপাৰিব। পাগল প্ৰেমী আমি ৰিলে ইউটিউব চেনেলত। থেংক ইউ ছ' মাছ। যন্ত্ৰালী শ্বুটিং হৈ আছে, আপোনালোকে চাওক। আমি সকলোবোৰ দেখুৱাইছোঁ বেহান্দা সিংবোৰ, আৰু যন্ত্ৰালী আহিব ইউটিউব চেনেল জিলমিল জনাকত। আশা কৰিছোঁ আপোনালোকে খুব ভাল পাব, আমাক মৰম দিব, চাই দিব। ভিডিঅ'টো অসমবাসী ৰাইজে যাতে আকোৱালি লয়, তো তাৰে কামনাৰে আপোনালোকৰ মাজলৈ আহি আছে যন্ত্ৰালী। চাই থাকক। তো গাইছ, আব্দুলেও ব্লগ বনোৱাত ব্যস্ত, আব্দুলে বহুত হেল্প কৰিছে, থেংক ইউ ছ' মাছ আব্দুল। আপোনালোকে ভিডিঅ'টো চাই খুব ভাল পাব, এটা গাঁৱলীয়া ষ্টৰী জন্তৰালী। খুব ধুনীয়াকৈ আমাক পৰিপাতি কৰিছিল কৰি দিছে আব্দুল, আৰু স্পেচিয়েলি থেংক ইউ ক'ব লাগিব আমাৰ জেক্স ইকবাল মুনমুন, তো সিহঁতে বহুত হেল্প কৰিছে, থেংক ইউ ছ' মাছ। এতিয়া মোৰ ভোকো লাগিছে, তো ভাবিলোঁ ভাত এতিয়া খাই লওঁ। আমাৰ চব কিছু কমপ্লিট হ'ল, ভাত খোৱাৰ পিছত আকৌ দেখুৱাম কি কি কৰোঁ সকলোবোৰ চাই যাব। গৈ আছোঁ বেলেগ এটা লোকেশ্যনত, ভাত খোৱা হ'ল, এতিয়া শ্বট মানে আমাৰ 50% কমপ্লিট আজি। কালি হ'ব, এতিয়া আমি গৈ আছোঁ এটা বেলেগ লোকেশ্যনত। আহি আছে ইহঁতে, তো চাই থাকক এতিয়া আমি কেনেকৈ কৰোঁ কি কৰোঁ সকলোবোৰ দেখুৱাম। এতিয়া মানে আমাৰ অকণমান ঘৰত চিন আছে, তো ঘৰত চিনখিনি দেখুৱাই লওঁ। আমি একলগ হ'লোঁ আমাৰ জিলমিল জুনাক চেনেলৰ আমাৰ নেক্সট শ্বুট। আমাৰ বহুত মাজতে গেপ হৈ গ'ল, চবৰে নিজা নিজা প্ৰব্লেম একো মোৰো আছিলে। তো আমাৰ আকৌ ষ্টাৰ্ট কৰিলোঁ, আজি শ্বুট লৈ আছে ইতিমধ্যে। তো আমাৰ আজি গোটেইখিনি কমপ্লিট হ'ব। আমাৰ এইফালে আমাৰ নগেন কাই আছে, চাব আমাৰ কেমেৰামেন আমাৰ পূৰা ৰেডি। আৰু এইফালে আমাৰ দাদা, মই হিৰো জুন। তো আপোনালোকে চাব, আমাৰ কমপ্লিট হ'ব বহুত জলদি। আপোনালোকৰ মাজলৈ আমি আমাৰ এই ভিডিঅ'টো আপলোড কৰিম আমাৰ জিলমিল জুনাকত। আপোনালোকে চাব, ধুনীয়া এটা ষ্টৰী। আৰু ইয়াৰ একমাত্ৰ শাস্তি হ'ল এতিয়া আমি বিয়া খাম তৰালীৰ বিয়া খাম। এতিয়া জুবিনদাৰ তৰালীক ধুনীয়াকৈ বিয়া খাম খাব পাৰিব আপোনালোকেও। খালি ভিডিঅ'টো শেষলৈকে চাই থাকক। মই
মই যাক ভাল পাওঁ তেওঁ মোক ভাল পাব নোৱাৰে। হেজা কচিন বতাহে তেওঁ উৰুৱাই লৈ গ'ল জুনৰ পোহৰত এই বিৰুৱা এটা পুনৰ তথাপিও মই জীয়াই নিজৰ ধৰে অকল হৰে জীৱনে জীৱনে দিলে কি একোটো নিদিলে যৌৱনে দিলে কি সকলো সকলো গাড়ী এৰিলে আমি মেকআপ কৰি আছোঁ এটা বেলেগ কেৰেক্টাৰৰ কাৰণে মানে মেকআপ লগা হ'ল মেকআপ কৰি আছোঁ অকণমান মেকআপ কৰি আছে গুণ নাজিকা কি কৰিবা আৰু চেনেল ডাঙৰ নহয় বা চাই আছে মানে চেনেল ডাঙৰ নহয় বেছি তো বেছি মানে মেকআপ আৰ্টিষ্টৰ মানে প্ৰয়োজন হৈছে এবাৰ আনিব পৰা নাই তো সেইকাৰণে আমি নিজে নিজে কৰি দিলোঁ উপায় নাই বঢ়িয়া বঢ়িয়া ভাল লগা হৈছেনে আপুনি মেকআপ আৰ্টিষ্ট কেতিয়াৰ পৰা হ'লে আজি ফাৰ্ষ্ট মেকআপ আৰ্টিষ্ট আৰু কৰিব নাই মানে কি আমাৰ আৰ্থিক অৱস্থা মানে ইমান ভাল নহয় ভাল নহয় আচ্ছা আচ্ছা তো উপায় নাই কি কৰিব আৰু কিন্তু পুলিচে চাকৰি কৰে কি কৰে আজি পুলিচে চাকৰি কৰে কিন্তু আৰ্থিক অৱস্থা বহুত বেয়া এইবিলাক কি এনেকৈ চলি কিনে ভিডিঅ' কৰিব আহে আছে নকৰাই ভাল এইবিলাক মোৰ কাৰণেতো এইটোৱে কিয় আহে কিয় কৰে কিয় মোক বুজিয়ে নাপাওঁ এইবিলাক অভিনয় কিয় কৰিব লাগে যদি খৰচ কৰিব নোৱাৰে অভিনয় কৰিব নালাগে মনে কি কোৱা ফোন কি তুমি লিখছি তুমি লিখছি তো চাই থাকক আৰু বহুত বহুত ধন্যবাদ মইনো কি ক'ম এ আপোনাৰ আপোনাৰ ষ্টাইল তেওঁ কেনেকৈ কি কৰে তাত ক'বলগীয়া নাই আমাক মাতিছে আহিছোঁ এইটোৱে আৰু তো চাই থাকক তাতে পিছত গম পাব লাহে লাহে কোন হয় তো এতিয়া বাৰু গম পোৱা নাই তো চাই থাকক ভিডিঅ'টো শেষলৈকে সকলোবোৰ মানে শ্বুটিঙৰ কিছুমান শ্বট দেখুৱাব পাৰিম আৰু প্লাছ শ্বুটিং শেষ হোৱাৰ লগে লগে আমি কি কৰি সেইবোৰ দেখুৱাব পাৰিম নাকি কোৱা তো গাইজ চেনেলটো যদি প্ৰথমবাৰৰ ভিজিট কৰিছে তেন্তে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব আমি যেতিয়াই যি আপলোড মানে ভিডিঅ' আপলোড কৰোঁ সকলোবোৰ এইটো চেনেলতে বেহেণ্ডা স্ক্ৰীণ হিচাপে আপোনালোকে পাই থাকিব থেংক ইউ ছ' মাছ জয় হিন্দ